মৰাণত কোভিড পজিটিভত দুজনকৈ চিকিৎসক আক্ৰান্ত হোৱাৰ পাছত এইবাৰ মৰাণ ঔফুলীয়া চাহ বাগিচাৰ পৰিচালক সজয় কুমাৰ সিং কোভিড পজিটিভত আক্ৰান্ত হৈছে। কোনো ভ্ৰমণ বৃত্তান্ত নথকা সজয় কুমাৰ সিং কৰোণাত আক্ৰান্ত হোৱাত এতিয়া ব্ৰহ্মাজান টি কোম্পানীৰ অধীনস্থ ঔফুলীয়া চাহ বাগিচাত এতিয়া কৰ্মচাৰী আৰু শ্ৰমিকৰ মাজত আতংকই দেখা দিছে। মৰাণত বৰ্তমানলৈকে কোভিড পজিটিভৰ সংখ্যা মুঠ 123 জনলৈ বৃদ্ধি পালে।